হেল্ল' এভৰিৱান, আপোনালোকৰ বাবে বহুতেই ভাল খবৰ। অসম পুলিচৰ এছ আই ৰিজাল্ট অলপ আগতে ঘোষণা হ'ল। যদিহে আপোনালোকে এক্সাম দিছিলে কেইদিনমান আগতে, ৰিজাল্টটো অলপ আগতে ঘোষণা হৈছে, আপোনালোকে গৈ চেক কৰিব পাৰে। চেক কৰোঁতে আপোনালোকৰ প্ৰয়োজন হ'ব ডেট অফ বাৰ্থ আৰু যিখন এডমিট কাৰ্ডৰ ৰোল নম্বৰ আছিলে 10টা অংকৰ, সেই ৰোল নম্বৰটো আপোনালোকৰ বাবে জৰুৰত হ'ব, মানে আপোনালোকৰ বাবে প্ৰয়োজন হ'ব। সেই দুটা ইউজ কৰি আপোনাৰ ৰিজাল্টটো চেক কৰিব পাৰে। আৰু কাট অফ মাৰ্ক ইমানেই কম গৈছে, আগৰ ক্ষেত্ৰতো বহুত বেছি কম গৈছে, প্ৰায় 40ৰ আশে পাশে কাট অফ মাৰ্কবোৰ গৈছে। গতিকে আপোনালোকে কোনে কোনে এক্সাম দিছিলে, কাৰ কেনেকুৱা হৈছে, কিমান নাম্বাৰ পাইছে, কমেণ্টত জনাব নাপাহৰিব। আপোনালোকৰ বাবে মোৰ এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।